ৰিপ ৰিপকৈ চেঁচা বতাহ এজাক বলিছে। হৃদয়, নাজানো কিয় তোমাৰ ছবি এখন হঠাতেই ভাহি আহিছে। বতাহজাকক সুধিছোঁ লাহেকৈ, মই মোক ক'ত পৰীক্ষা কৰোঁ, ক'ত হাত থৈ উশাহক কম, মই তোমাৰ প্ৰিয়তমা। তোমাৰ অনুভৱী স্পৰ্শত এদিন চুলিবোৰো অস্থিৰ হৈ পৰিছিল। বুকুৰ ধপধপনিবোৰে তোমাৰেই কচৰত কৰিছিল। যেন আশে পাশে সঘনাই ঘূৰিছা তুমি। তুমি গোন্ধ এটা বিয়পিছে চৌপাশে। আমোলমোল তুমি গোন্ধ। তুমি গোন্ধত চকুহাল জাপ খাই পৰিছে। তোমাৰ চাগৈ মনত আছে, তোমাৰ নাম ল'লে নিৰহ ৰাতিবোৰত জোনাক নামিছিল। ৰছী এডালৰ দৰে সময়বোৰো দীঘল হৈ গৈ থাকিছিল। নিচুকনি গীত গাব নজনা ৰাতিটো সাৰে থাকিছিল। মোৰ বাবে, তোমাৰ বাবে। সেয়া এতিয়া অতীত। আজি মই কবিতা লিখিম। শিলক নুবুজা নৈৰ কবিতা, জোনাক নসৰা পাহাৰৰ কবিতা। জানো তুমি মোৰ কবিতা পঢ়িব নোৱাৰিবা, গঢ়া হৈ খহিও পৰিব নোৱাৰিবা নদীত, অথচ মই আজি কবিতা লিখিম। জোনাকী পৰুৱাই বগোৱা পাহাৰখনলৈ চাম। পাহাৰখন সেউজীয়া হ'ব, তাত মোৰ কলিজাটো সিঁচিম। কলিজা গছবোৰে মোক মাতিব, মই শুই পৰিম। মই এখন নৈ হ'ম, বৈ থাকিম কেৱল। শিলে চপৰা হৈ তুমি ক'ৰবাত ৰৈ থাকিবা। শেলুই হ'বা তুমি, বালিচৰ হ'বা। মই বৈ থাকিম। ফুল নুফুলা ফুলবোৰত মই পখিলা হ'ম। মই জোনাক হ'ম। সমাধি কৰিব নোৱাৰোঁ বাবেই মই আজি কবিও হ'ব পাৰোঁ। অসম্পৃক্ত কবিতা এটা লিখি তোমাৰ নামত মই মোক নুজুখিম। মই জানো তোমাৰ আকাশত হাতীপতি নাই। তেজাল তৰা এটা উঠিছা, সেয়া তুমি। জি থকা তোমাৰ সপোনত নাই কোনো চিংগাৰ। জোনহীন ৰাতি নীৰৱে কটোৱা নাই তোমাৰ আকাশ। নুসুধো তোমাক কত যোজন তোমাৰ সপোনৰ দুহাত। জানা হৃদয়, বাট বোলা গছ এজোপাত মই ৰং সানিছোঁ। নৈ পৰিয়া উশাহত মোৰ সপোনটো গুজি দিছোঁ। তুমি নোপোৱা বিচাৰি কোনোদিন। এয়া চোৱা, বতাহজাকত তোমাক মই উৰুৱাই দিলোঁ। বতাহজাক ক'ৰবাত গৈ পাকঘূৰণি খাইছে আৰু লাজকৈ মোলৈ চাইছে। দুটা জোনাকী মোৰ ওঠত পৰিছে। গুণ গুণ কবিতা এটা গুজি উঠিছে আৰু মই কবি হৈ পৰিছোঁ। বিষাদ হেনো প্ৰেমৰ অন্য এটা নাম। কোনে কৈছিল মোৰ মনত নাই। গছত বগাবলৈ এৰাৰ পিছত পিতায়ে কৈছিল মোক, বুকুৰ অনুভূতিৰে কাকো জুখিব নোৱাৰি।
তোৰ ওঠত অচিনাকি চৰাই বাহ নাসাজিবি। মই পথাৰ, তই পুখুৰী নহবি। পিতাইৰ দৰে পাহাৰ নহ'লেও মই আকাশখনলৈ চাওঁ। তৰাবোৰ আকাশত অহা যোৱা কৰে। ভোমোৰা নাহিলেও ফুলবোৰ ফুল হৈ ফুলে। এয়া চোৱা, ৰাতি হৈ অহা ৰাতিটো জিলিকি উঠিছে। তুমি ৰাতি হ'ব নালাগে, অথবা জোনাক। মই যে আৰু কাহানী কবিতা নিলিখিম তোমাৰ নামত। এটি অৱবাহিকা।